কর্তব্য কাম কৰিব পৰা নাছিলো, যেনে তেনে মানে আৰু চলিছো। বগাইগাঁৱৰ জলি মেক্স চিনেমা হলত আৰক্ষীৰ ভিৰ। সোমবাৰৰ দিনটোত হাউচফুল জলি মেক্স। কৰোনা মহামাৰীৰ পিছত মুক্তি লাভ কৰা বলিউডৰ ছবি সূৰ্যবংশী। এই চিনেমাখন চাবলৈ দৰ্শকৰ ৰূপত এইবাৰ খাকী পোচাকধাৰী আৰক্ষী। কৰোনাৰ বাবে বন্ধ হৈ থকা ৰাজ্যৰ চিনেমা হলসমূহ খুলি দিয়াৰ পিছতেই চিনেমা হলত আৰক্ষীৰ ভিৰ লাগিল। কোকৰাঝাৰ জিলাৰ এইসকল আৰক্ষীয়ে উপভোগ কৰিলে বলিউডৰ এই নতুন ছবিখন। ৰাইজক নিৰাপত্তা দিয়াৰ স্বাৰ্থত সদায় কৰ্তব্যৰত আৰক্ষীসকলৰ মনোৰঞ্জনৰ বাবেই এই পদক্ষেপ কোকৰাঝাৰ জিলাৰ আৰক্ষী অধীক্ষক প্ৰতীক ধুবেৰ। दिवाली के टाइम में सब लोग अपने अपने फैमिली के साथ में सेलिब्रेट करते हैं, लेकिन हमारे डिपार्टमेंट के जो सारे लोग होते हैं, स्पेशली कॉन्स्टेबलरी और जितना हमारा स्टाफ है, वो 24 घंटे सातों दिन काम में लगा रहते हैं। तो हमने इस बार सोचा कि जॉली मैक्स थिएटर के मैनेजमेंट के साथ में जब हमारा डिस्कशन हुआ, तो पुलिस वेलफेयर के अंडर एक नया मूवी जो रिलीज़ हो रहा था, जो पुलिस के बेस पर ही है, पुलिस के स्टोरी के ऊपर है, तो हमने सोचा कि एक वेलफेयर मेजर के तहत सारे पुलिस ऑफिसर्स आके एक बार वो एक मूवी देखेंगे, तो उनको भी एक अच्छा लगेगा और उनके लिए भी एक अच्छा थोड़ा सा एक आउटिंग जैसे हो जाएगा। तो उसी के तहत सबके मदद से आज ये शो ऑर्गेनाइज किया था। উপনির্বাচনৰ লগতে দেৱালীত ভীষণ ব্যস্ততাৰ মাজত সময় অতিবাহিত কৰা জিলাখনৰ আৰক্ষীসকলক মানসিক সকাহ দিয়াৰ বাবে জিলাখনৰ আৰক্ষী প্ৰশাসনে এই পদক্ষেপ গ্ৰহণ কৰে। বঙাইগাঁৱৰ পৰা উপনন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। জীবননাথৰ অন্তিম তীৰ্থ হৈছে শ্মশান। বেবেজিয়াৰ বৃহত্তৰ মধ্য জামুগুৰি অঞ্চলৰ ৰাইজৰ এক দীৰ্ঘদিনীয়া সমস্যা দেওবাৰে পূৰণ হয়। মধ্য জামুগুৰিৰ 275 বছৰীয়া বুঢ়া নামঘৰৰ কেইবাগৰাকীও সমাজ আৰু পৰিৱেশ সচেতন ব্যক্তিৰ ঐকান্তিক প্ৰচেষ্টাত 2008 চনতেই এখন শ্মশান নিৰ্মাণৰ পৰিকল্পনা কৰি বুঢ়া নামঘৰৰ সমূহীয়া ৰাইজৰ পুঁজিৰ ধনেৰে ভূমি ক্ৰয় কৰি শ্মশান নিৰ্মাণৰ পৰিকল্পনা কৰে। 14 বছৰীয়া দীঘলীয়া প্ৰচেষ্টাৰ অন্তত মধ্য জামুগুৰি ৰাইজ আৰু বটদ্ৰৱা সমষ্টিৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাৰ সহযোগিতাত দেওবাৰে বেবেজিয়াৰ মধ্য জামুগুৰিত মুক্তিতীৰ্থ শীৰ্ষক শ্মশান ভাগ ৰাইজৰ বাবে মুকলি কৰা হয়। দেওবাৰে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰা শ্মশানখনৰ চিতাবেদি শুভ উদ্বোধন কৰি ৰাইজৰ বাবে উৎসৰ্গা কৰে বটদ্ৰৱা সমষ্টিৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই। বটদ্ৰ সমষ্টিৰ মই বিধায়ক হৈ থাকোঁতে আমাৰ প্ৰতিটো পঞ্চায়তত এখন আদৰ্শ এখন শ্মশান গৃহ এটা নিৰ্মাণ কৰাৰ কাৰণে এটা খুব সুন্দৰ এটা পৰিকল্পনা কৰিছিলোঁ। আৰু আজি জামুগুৰিত আমাৰ বুঢ়া নামঘৰ প্ৰাংগণত এই কমিটিৰ আণ্ডাৰত যিখন আমাৰ খুব সুন্দৰ এখন শ্মশান গৃহ, সেই আদৰ্শ শ্মশান গৃহখন আজি উদ্বোধন হ'ল। আৰু মই আশা ৰাখিছোঁ যে এনেকুৱা এটা অনুষ্ঠান নিশ্চিতভাৱে সমাজখনক আমাৰ সকলোকে আজি আনন্দিত কৰি তুলিছে, যিটো বহুত আগতে হৈ যাব লাগিছিল। গতিকে মই আশা ৰাখিছোঁ যে অনুষ্ঠানটোৰ জৰিয়তে আমাৰ সমগ্ৰ আমাৰ সকলো যি আমাৰ ৰাইজ আছে উপকৃত হ'ব আৰু মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। উল্লেখযোগ্য যে বটদ্ৰৱাৰ বিধায়িকা হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সময়ত মধ্য জামুগুৰিবাসী ৰাইজৰ দীৰ্ঘদিনীয়া এক অভাৱ পূৰণ কৰাৰ অৰ্থে চতুৰ্দশ বিত্তীয় পুঁজিৰে শ্মশানৰ আন্তঃগাঁথনি নিৰ্মাণৰ ব্যৱস্থা কৰিছিল প্ৰাক্তন বিধায়িকাগৰাকীয়ে। মধ্য জামুগুৰি বুঢ়া নামঘৰ পৰিচালনা সমিতি আৰু শ্মশান পৰিচালনা সমিতিক মূল হিচাপে লৈ শ্মশান নিৰ্মাণৰ কাম আৰম্ভ হৈছিল। আৰু 13 বছৰীয়া দীঘলীয়া প্ৰচেষ্টাৰ অন্তত অৱশেষত মধ্য জামুগুৰিবাসীৰ বাবে মুকলি হ'ল এই মুক্তি তীৰ্থ। বুঢ়া নামঘৰৰ ৰাইজৰ এটা আশাসুধীয়া প্ৰচেষ্টা আৰু দীৰ্ঘদিনীয়া এটা প্ৰচেষ্টাৰ আমাৰ অন্ত পৰিল। আমাৰ বৰ্তমান যুগত যি বিজ্ঞানসন্মতভাৱে
সকলো কথাই বিজ্ঞানৰ লগত বিজ্ঞান প্ৰযুক্তিৰ লগত জড়িত হৈছে গতিকে স সৎকাৰৰ ক্ষেত্ৰতো বিজ্ঞানসন্মত এখন শ্মশানৰ অতিব প্ৰয়োজন সেইকাৰণেই ৰাইজে বহুদিনৰ পৰা প্ৰচেষ্টা কৰি আমাৰ ইয়াত বিশেষকৈ ভূমি নাই আমাৰ চৰকাৰী ভূমি নাছিলে ৰাইজে ভূমি কিনি কৰি হ'লেও শ্মশান এখন সাজি উলিয়াইছে আৰু এই শ্মশানখনে আমাৰ গাঁৱৰ ৰাইজক যথেষ্ট উৎসাহিত কৰিছে গাঁওখনৰ বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন প্ৰান্তৰ লোকে আহি ইয়াত সদাহন কাৰ্য কৰিব পাৰিব নিয়ম নীতিৰ মাজেৰে গতিকে আমাৰ এই আশাসদীয়া প্ৰচেষ্টা আমাৰ এটা আজি সফল হ'ল ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সংস্কৃতিৰ বৰঘৰ কলিয়াপুৰত নাটকৰে মঞ্চ কপালে ৰাজ্যৰ কেইবাটাও নাট্যগোষ্ঠীয়ে শ্বহীদ নৰেন্দ্ৰনাথ মহন্তৰ সোঁৱৰণত কলিয়াপুৰত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত একাংশ নাট প্ৰতিযোগিতাত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল মঙলবাৰে সন্ধিয়া অসমৰ ভাষা মাধ্যম খাদ্য আৰু অস্তিত্ব ৰক্ষা আন্দোলনৰ জাতীয় শ্বহীদসকলৰ সোঁৱৰণত 855 গছী বন্তি প্ৰজ্বলন কাৰ্যসূচীত মুখ্য প্ৰজ্বলকৰূপে উপস্থিত থাকে সুদু অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক শংকৰ জ্যোতি বৰুৱা কলিয়াপুৰৰ কৰিটোলস্থিত মুক্তিযুঁজাৰু ভৱনত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা 35 সংখ্যক শ্বহীদ নৰেন্দ্ৰনাথ মহন্ত সোঁৱৰণী একাংকিকা নাট প্ৰতিযোগিতাৰ মঙলবাৰে নিশা সামৰণি পৰে অসমৰ অন্যতম প্ৰতিষ্ঠিত নাট প্ৰতিযোগিতাখনিত ৰাজ্যৰ মুঠ 14টা নাট্যদলে প্ৰদৰ্শন কৰে নাট এই বৰ্ষৰ ঘোষিত প্ৰতিযোগিতাৰ ফলাফল অনুসৰি শ্ৰেষ্ঠ দলৰূপে নিৰ্বাচিত হয় নব্য নাট্যকৰ্মী বোকাহাট বনচাই নাটকৰ বাবে নব্য নাট্যকৰ্মী বোকাহাটৰ ৰাতুল ফুকনে শ্ৰেষ্ঠ পৰিচালক আৰু অমৰ শৰ্মাই লাভ কৰে শ্ৰেষ্ঠ নাট্যকাৰৰ সন্মান নব্য নাট্যকৰ্মী বোকাহাটৰ বনচাই নাটকৰ দয়ানন্দ চৰিত্ৰৰ বাবে প্ৰিয়াংশু প্ৰাঞ্চলে লাভ কৰে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান জ্যোতিশিল্প নগাঁৱৰ ত্ৰাহী দেৱ দামোদৰ নাটকৰ জোনাকী চৰিত্ৰৰ বাবে শিল্পিকা গোস্বামীয়ে লাভ কৰে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই প্ৰতি বছৰে মাধ্যম আন্দোলনৰ শ্বহীদ নৰেন্দ্ৰনাথ মহন্তদেৱৰ সোঁৱৰণত তেখেতসকলে একাংকিকা নাট প্ৰতিযোগিতা আয়োজন কৰি আহিছে আৰু এইখন এখন খুব পুৰণি নাটক প্ৰতিযোগিতা 35তম এইবাৰ বৰ্ষত ভৰি দিছে গতিকে এই নাটখন সমগ্ৰ অসমতে আদৰ আছে আৰু শ্বহীদসকলক বিশেষকৈ সোঁৱৰণ কৰি আৰু যিসকল শ্বহীদে আমাৰ জাতিটোক পথ দেখুৱাই গ'ল আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে এখন ঠাই এৰি থৈ গ'ল যাতে আমি সুখে শান্তিৰে নিজৰ ভাষাটো কৈ জীয়াই থাকিব পাৰোঁ সেইসকল শ্বহীদৰ পথেৰে যাতে আমি আগবাঢ়ি যাব পাৰোঁ তেখেতসকলৰ কৰ্মৰাজিক লৈ যাতে আমি আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে আমি সদায় শ্বহীদসকলক স্মৰণ কৰি আহিছোঁ আৰু এই 28 শ্বহীদৰ স্মৰণত এই একাংকিকা নাট প্ৰতিযোগিতা অনুষ্ঠিত হৈ আহিছে ইয়াৰ লগে লগে কলিয়া ভোমোৰা মাৰাথান দৌৰ সমগ্ৰ অসমৰে এখন পুৰণি মাৰাথান দৌৰ 33টা বছৰত ভৰি দিছে এইবাৰ এই প্ৰতিযোগিতা অনুষ্ঠিত হ'ল গতিকে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই এবাৰো যতি নপৰাকৈ এই অনুষ্ঠানকেইটা আয়োজন কৰি শ্বহীদসকলক স্মৰণ কৰাৰ লগতে আমাৰ উঠি অহা প্ৰজন্মক এখন মঞ্চ দিবৰ কাৰণে তেখেতসকলে চেষ্টা কৰি আহিছে কলিয়াবৰৰ পৰা দিবাকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট শ্ৰীকৃষ্ণৰ ৰাসলীলা মহোৎসৱলৈ মাজত পাঠো কেইটামান দিন ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ কামপুৰৰ পশ্চিম কাৱৈমাৰীটো দেখা গৈছে ৰাস মহোৎসৱ উদযাপনৰ ব্যাপক প্ৰস্তুতি ত্ৰিবেণী সংঘৰ উদ্যোগত বিগত বৰ্ষসমূহৰ দৰে এইবেলি 20 আৰু 21 নৱেম্বৰত দুদিনীয়াকৈ উদযাপন কৰা হ'ব ভগৱান শ্ৰীকৃষ্ণৰ ৰাসলীলা জ
পূজার বাবে দিনে নিশায় আখরাত ব্যস্ত হয়ে পড়েছে কপিলিপাড়র জিয়রী বোয়ারী সকল। ত্রিবেণী সংঘর উদ্যোগত মহিলাসভর চেষ্টাত আমার এই আগন্তুক রাস উৎসবর রিহার্সেল ইয়াত চলি আছে। এই রাস উৎসব অসমিয়ার তিনি চারি আঘন আর ইংরাজি 20-21 তারিখে উদযাপন করা হব। ইয়াত সকলো রাইজ তিনিখন গাঁও সকলো রাইজ আহি মহিলা যুবক আর রাইজ সকলো আহি পেলাই এই রাসর উৎসব ভাগত সকলে অংশগ্রহণ করে উদযাপন করার ক্ষেত্র সহায় সহানুভূতি আগবাব। খুলতালর সেবত ককাল ঘুরাই নাচি আপন পাহরা হয়েছে জিয়রী বোয়ারী সকল। ভাস্কর জ্যোতি খড়কিয়ার রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূরিয়া সিমেন্ট। সূরিয়া সিমেন্ট, অটুট ঘর, অটুট অসম। সমাগত রাস মহোৎসব রাসর আখরাত ব্যস্ত এতিয়া ডেকা গাভরু সৌদিহে শুনবলে পয়া গৈছে কেবল শ্রীকৃষ্ণর বন্দনা। খোলর শব্দরে রজন জনাইছে আকাশ বতা, খোলর সেবে সেবে গোপীর লয়লা। সমান্তরলক ব্যস্ত হয়ে পড়েছে অসমিয়া লোকবাদ্য সমূহ প্রস্তুত তথা মেরামতি করা শিল্পীসকল। কলিয়াবর কুঁড়ি টুলর বিশু দাস নামর এইগী শিল্পীও এতিয়া ব্যস্ত হয়ে পড়েছে খোল প্রস্তুত তথা মেরামতি করা। প্রস্তুত করেছে এটার পিছত আনটো খোল। দুটা বছর ধরে তো মানে আর করোনা করোনায় মানে আর গোল করোনার কারণে মানে আমার এই হল মানে আর কর্তব্য কাম করবা নাছিল যেনেতেনে মানে আর চলিছো। এইবার মানে রাখর কারণে মানে আহিছে কেবাটা কাম আহিছে তার মানে আমি করে আছো এই দোকানেরপরাই মানে আমি পরিয়াল চলাই আছো। এই হল ধর 40 বছর মান হল কাম তো করতে তো এই আর অনুষ্ঠানের কাম এই করতে তো ভালেই লাগে। এই অনুষ্ঠানবিল ধরক বন্ধ হয়ে গেল করোনার কারণে দুটা বছর ধরে আর কোনো হেরিও নাই উৎসব নাই একো নাই রাখার কারণে বর্তমান এটা ব্যস্ত হয়ে আছো। রাইজ আছে খোল সোল বনাবলে তার মানে আর করে আছো। বিগত 40 বছরে এই বাদ্য নির্মাণ প্রতিষ্ঠানখনতেই বহি প্রস্তুত করে গেছে বহু খোল। রাস পূর্ণিমার যিমানেই দিন চবু চাপিছে সিমানেই ব্যস্ততা বৃদ্ধি পাইছে এই সকল লোকবাদ্য নির্মাণ শিল্পীর। কলিয়াবরৰ পৰা দিবাকৰ দাস, নিউজ 18, অসম নর্থ ইষ্ট। কাজিরঙ্গাত নির্মাণ হব নেচারেল হিস্টোরিক্যাল মিউজিয়াম। অসমৰ প্রাকৃতিক সম্পদৰ লগতে মূলত গড়ৰ খৰ্গ, হাতীৰ দাঁত আদি সংরক্ষণ করা হব এই সংগ্রহালয়টোত। শেহতীয়াকৈ গড়ৰ খৰ্গ দাহনৰ সময়ত 94টা খৰ্গ কাজিরঙ্গাত নির্মাণ হবলগীয়া সংগ্রহালয়ত সংরক্ষণ কৰি ৰখা হব বুলি প্ৰকাশ কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। সংরক্ষণের বাবে রখা খর্গ। পকা ধানের মাঝে মাঝে সরু সরু আলি, বারিষা মূরর ঘাম মাটিত পেলায় অতি কষ্টরে করা খেতিডরা সোনালী হয়ে পড়েছে। অসমিয়া সহা কৃষকর এতিয়া যেন ব্যস্ততার অন্ত নাই। দাউনির হাঁহি খিলখিলনিত যেন বতাহর তালে তালে কঁকাল ভাঙি নাচিছে সোনালী ধানৰ ধূপ।
নীলা আকাশৰ তলত সোণালী পথাৰত দাউনীৰ উঠত বিৰিঙি উঠিছে ইতিহাসৈন্য হাঁহি। বাৰিষাৰ বুকুত সোণালী দিনৰ সপোন ৰচা খেতিয়কৰ মনবোৰ বিশাল পথাৰবোৰৰ দৰেই হৈ পৰিছে। দুধনৈ নোৱা পৰা পথাৰৰ দৃশ্য দেখুৱাইছে। পুৰুষ মহিলা সকলো ওলাই আহিছে সোণগুটি চপাবলৈ। ৰাজহুৱাকৈ কাটিছে ধান। এই ধানেৰে মাঘ বিহুৰ উৰুকাৰ নিশা একেলগে সকলোৱে খাব এসাঁজ। এঢলীয়া ৰ'দৰ আমেজ লৈ পথাৰত লক্ষ্মীক আদৰাৰ আনন্দত দাউনীৰ মুখত বিভিন্ন জনগোষ্ঠীয় গীত। লামদানী পাথাৰী পাণ চুপাৰা চাক চাকে চিথৰাঙে পাৰে তায়ানা পাৰে তানা অ লামদানী পাথাৰী পাণ চুপাৰা চাক চাকে চিথৰাঙে পাৰে তায়ানা। নাচি বাগি কাটিছে সোণগুটি। সোণালী ধানেৰে উপচি পৰা পথাৰত এতিয়া এনেদৰেই ব্যস্ত হৈ পৰিছে কৃষক দাউনী। আঘোণলৈ মাজত মাথো কেইটামান দিন বাকী, কিন্তু কষ্টৰ ফচল কঢ়িয়াই ভঁৰাল শুৱনি কৰাত ব্যস্ত হৈ পৰিছে প্ৰতিগৰাকী চহা অসমীয়া কৃষক। দুধনৈ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পিটনি সদৃশ পৰিৱেশৰ মাজত চন পৰি থকা 24 বিঘাকৈ ভূমিত মিশ্ৰিত কৃষি পামিৰে জীৱন জীৱিকাৰ সন্ধান গহপুৰৰ এগৰাকী কৰ্মোদ্যমী ব্যক্তিয়ে। গহপুৰৰ বানবিধ্বস্ত অঞ্চল হিচাপে পৰিচিত ককিলা পথাৰত চন পৰি থকা নিজৰ কৃষিভূমিত ককিলাগুৰিৰ নিবাসী মইনা বাহৰৈয়ে মৎস্য পালন, হাঁহ কুকুৰা পালন, মূল্যৱান বৃক্ষ ফল মূলৰ গছ ৰোপণৰ লগতে বিভিন্ন শাক পাচলিৰ খেতি কৰি গঢ় দিছে এখন বৃহৎ মিশ্ৰিত কৃষি পামৰ। প্ৰতিটো বাৰিষাতে ব্ৰহ্মপুত্ৰৰ বানৰ কবলত পৰাৰ লগতে অতিকৈ দ অৱস্থাত থকাৰ বাবে চন পৰি থকা এই কৃষিভূমিত মইনা বাহৰৈৰ লগতে ককিলাগুৰি অঞ্চলৰ বহুসংখ্যক পৰিয়ালে কৃষিকৰ্ম সম্পাদন কৰিবলৈ অসমৰ্থ হৈ আহিছিল। কিন্তু কৰ্মোদ্যমী ব্যক্তি মইনা বাহৰৈয়ে অতি দুঃসাহস কৰি 2016 চনত বছৰ বছৰ ধৰি চন পৰি থকা নিজৰ 24 বিঘা কৃষিভূমিৰ চৌদিশে পাৰ বন্ধাই 22 বিঘা ভূমিক ৰূপান্তৰ কৰিলে এক বৃহৎ আকাৰৰ পুখুৰীলৈ। বৃহৎ আকাৰৰ পুখুৰীটোত মইনা বাহৰৈয়ে থলুৱা মাছ পালনৰ ব্যৱস্থা কৰাৰ লগতে ৰৌ, মিৰিকা, গ্ৰাছ কাপ, চিলভাৰ কাপ, বিঘেট, গোল্ডেন কাপকে ধৰি বিভিন্ন প্ৰজাতিৰ মাছ পালনৰো ব্যৱস্থা কৰিলে। ষোল্ল চনৰ পৰাই মই এই ফিচাৰী আৰম্ভ কৰিছোঁ। বানপানী যেতিয়া হয় ককিলা পথাৰত সকলোৱে জানে যে বানপানী আহে, বানপানীৰ কাৰণে মই মানে এই মাটিখিনি খেতি ধান নাপাওঁ, গতিকে মই এই ফিচাৰী খান্দিলোঁ। ফিচাৰী খান্দি চাৰিও বান্ধটোত ফকলেনে মই বেৰিলোঁ। বেৰাৰ পিছত তাৰ মাছ এৰিলোঁ। মাছ এৰোৱাৰ পিছত সেইধৰণে মই গছ গছনি এইবিলাক তামোল পাণ, হলক, জুতুলি, চন্দন, নাৰিকল, লেচু, এইপিনে নেমু, মানে নানা ধৰণৰ ফল, কলৰ পৰা ধৰি মানে কোনো ফলে নাচপতি আৰু এইপিনে হেৰি কমলা, এই গোটেইখিনি মই ইয়াত লগাইছোঁ। আৰু তামোল লগাইছোঁ 570 জোপা, নাৰিকল লগাইছোঁ 210 জোপা, আৰু অনেক ধৰণৰ তাৰমানে ঘৰো বনাইছোঁ। পকা ঘৰ তিনি কোঠালি এটা ঘৰ, 36 ফুট লম্বা পকা ঘৰ। তাৰপিছত এনেকৈয়ে আৰু যিটো বছৰেকৰ ইনকম হয় তেনেকেই মই চলি আছোঁ। আৰু ৰাইজ এই কি বুলি কয় চৰকাৰলৈও মই চৰকাৰৰ পৰাও কিবা এটা পাই আছোঁ সৰু সুৰা আঁচনি। আৰু যেতিয়া মই আৰু 2 বছৰমানৰ পিছতেই মোৰ মানে মোৰ নিজৰ পকেটত ধন ভৰাব পৰা শক্তি মোৰ আহি যাব এই ফিচাৰীৰ পৰা। পূৰ্বতে বিভিন্ন কৃষিকৰ্মত জড়িত মইনা বাহৰৈয়ে বৃহৎ আকাৰৰ পুখুৰীৰ চাৰিপাৰত ক্ৰমান্বয়ে বগা চন্দন, চেগুন, বিভিন্ন মূল্যৱান গছৰ পুলি ৰোপণ কৰাৰ লগতে তামোল পাণ, জালুক, নাৰিকল, নেমু, আম, কঁঠাল, জামু, কমলা, লিচু, মৌচুমী, কল, কুঁহিয়াৰ আদি ফল মূলৰ গছ পুলিও ৰোপণ কৰিছে। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট।
মই ব্যৱহাৰ কৰোঁ।